আজি বীৰেণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ অনুষ্ঠান বীৰেণা বৈভৱত সাহিত্য ৰথী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্মদিনটো বিশেষভাৱে উদযাপন কৰা হয়। এই উপলক্ষে বিশেষ বক্তৃতানুষ্ঠানৰো আয়োজন কৰা হয় আৰু আমাৰ এই অনুষ্ঠানতে বীৰেণা গোষ্ঠী অসমৰ সভাপতি মহোদয়ে ঘোষণা কৰে যে অহা 18 নৱেম্বৰ বিহগী কবি রঘুনাথ চৌধুরীর মৃত্যু দিবস উপলক্ষে বীৰেণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ বীৰেণা বৈভৱটো গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত অনুষ্ঠিত হ'ব আৰু সেই অনুষ্ঠানত রঘুনাথ চৌধুরীর বঁটা অসমৰ বিশিষ্ট সাহিত্যিক গোবিন্দ মালাকাৰ দেৱক প্ৰদান কৰা হ'ব। আজি বীৰেণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ অনুষ্ঠান বীৰেণা বৈভৱত সাহিত্য ৰথী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্মদিনটো বিশেষভাৱে উদযাপন কৰা হয়। এই উপলক্ষে বিশেষ বক্তৃতানুষ্ঠানৰো আয়োজন কৰা হয় আৰু আমাৰ এই অনুষ্ঠানতে বীৰেণা গোষ্ঠী অসমৰ সভাপতি মহোদয়ে ঘোষণা কৰে যে অহা 18 নৱেম্বৰ বিহগী কবি রঘুনাথ চৌধুরীর মৃত্যু দিবস উপলক্ষে বীৰেণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ বীৰেণা বৈভৱটো গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত অনুষ্ঠিত হ'ব আৰু সেই অনুষ্ঠানত রঘুনাথ চৌধুরীর বঁটা অসমৰ বিশিষ্ট সাহিত্যিক গোবিন্দ মালাকাৰ দেৱক প্ৰদান কৰা হ'ব।